তারপরে মূর্তি নিচিনা আছে লড়চড় নকরে সা এফালে আছে ইফালে গেলে ধনেশ জিরা ফল খালি আর তলত চাং হেইটুত কি আছে হেইটুত কি জানি হাফ সাফ হেগিলা আছে সিংহ বাক্সা মানু সরু বাচ্চা নিচে না সিংহ বাক্সা পাইছে কি পার্কও আছে মানে সরু বাচ্চা কত যাম কত যাম আপনার সব কয়ে আছে আপনাদের ভিডিওটি লাস্টালেক চাই থাকব আর পুরা রেলত যাত্রা আজি আর আরম্ভ করেছো রেলর পর ফাইনালি আমার ট্রেন ভাগ চলিল আর আমি যাই আছো ইয়ার ঠাই আপনার দেখাল আপনাদেরকে লাস্টালেক ভিডিওটি চাব আর আই কি খবর আপনাদের আসবো আপনাদের খবর মানে বিকাশ আর নমস্কার করে আপনাদের সকলকে আকৌ এবার স্বাগত জানাইছো আর আজি স্বাগত জানাইছো পুরা রেলর পর আর একদম রেলত উঠি কোনে কোনে ভাল পাই কমেন্টত জানাবচোন আর একদম কি চাও কি ধুনিয়া মজা আর কত হয়ে আছো কি করি কি নকরি সব কথা আপনাদের কয়ে আছো আপনাদের একদম ভিডিও ক্লাস লাগে আর মজা ভিডিও ক্লাস লাগে সেটাকে নিশ্চয় কব গতিকে বলক জগ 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 ৰেলগাড়ী যায় মইনাহঁতে ডবাত উঠি কল কমলা খায় আৰু আমিও পুৰা বাদাম চাদাম কিবাকিবি খাই খাই যাত্ৰা কৰিছোঁ আৰু ৰেলত উঠি বহুত মজা লাগে আপোনালোকে যদি ৰেলত উঠি পোৱা নাই এবাৰ ৰেলত উঠি চাবচোন আপোনালোকৰো মজা লাগিব মোৰ কিন্তু মজা লাগিছে আৰু আপোনালোকে কোনে কোনে ৰেলত উঠি ভাল পায় কমেণ্টত জনাবলৈ নাপাহৰিব আৰু ভিডিঅ'টো চাই কেনে পায় সেইটোও কমেণ্টত জনাবলৈ নাপাহৰিব আৰু এটা বস্তু দেখাই আছোঁ এয়া চাওক মানুহবিলাক আমি নিজকে ভাবোঁ আমি ইমান দুখীয়া কিন্তু এইবিলাক চাওক কেনেকৈ আছে ইহঁতক দেখিলে এনেকুৱা অনুভৱ হয় আমি যেন বহুত সঁচাকৈ বহুত ধনী কিন্তু কিবাকৈ আহি পালোঁ আমি আৰু ক'ত আহিছোঁ আপোনালোকক দেখাই আছোঁ বেক কেমেৰা দি আৰু আমি আহি আহি পাই গ'লোঁ এয়া চাওক ৰাজ্যিক অসম ৰাজ্যিক চিৰিয়াখানা উদ্ভিদ আৰু বলক মোৰ লগত আজি আপোনালোককো চিৰিয়াখানা দেখাওঁ আৰু আপোনালোকে মোৰ লগত ধুনীয়াকৈ চাব আমি পুৰা চিৰিয়াখানাৰ ভিতৰত আহি সোমালোঁ আৰু এইফালে ভিতৰৰ পৰিৱেশ আপোনালোকক অকণমান দেখাই দিছোঁ চাওক আৰু আজি আমি আহিছোঁ চিৰিয়াখানাত আৰু আজি আপোনালোকক ধুনীয়াকৈ চিৰিয়াখানা দেখাম সৰু কালৰ কথা মনত পেলাই দিম গতিকে ভিডিঅ'টো লাষ্টলৈকে চাই থাকিব আৰু ইয়াতে দিয়া হয় টিকেট এই গছডালৰ তলতে টিকেট চিকেট দিয়া হয় ইয়াতে টিকেট চিকেট আমি লৈ ল'লোঁ আৰু আমি ভিতৰত সোমাই যাওঁ কাৰণ আমাৰ দেৰি হৈছে আৰু ব'লক আপোনালোকেও আৰু সোমায়ে চাওক বান্দৰে কি ধুনীয়া ফেশ্বন দি আছে আৰু এইকেইটা হ'ল বান্দৰ আৰু ইয়াৰে ছাইডতে ধুনীয়াকৈ লিখি থোৱা আছে যে জীৱ জন্তুক খোৱা বস্তু নিদিব আৰু বলক ভিতৰলৈ আৰু কি কি চাব পাৰোঁ মূৰ্তি হেন পাইছে লৰচৰ কৰা নাই ন যিহেতু মূৰ্তি নিচিনা আছে লৰচৰ নকৰে চা আৰু সৌটো চাওক জিৰাফ আৰু জিৰাফ আপোনালোকে ৰিয়েলত দেখা পাইছেনে নাই কমেণ্ট কৰিবচোন মই কিন্তু আজি ফাৰ্ষ্ট টাইম ৰিয়েলত দেখা পাইছোঁ জিৰাফ আৰু জিৰাফটো সঁচাই বহুত দীঘল আৰু ৰিয়েলত চাবৰ কাৰণে বহুত বেছি ভাল লাগে ফটোত যিমান যি হ'লেও কিবা বেলেগ দেখে আৰু যেতিয়া ৰিয়েলত খোজকাঢ়ি থাকে বা ঘাঁহ খাই থাকে এয়া চাওক ঘাঁহ খাই আছে চাই বহুত মজা লাগে আপোনালোকে যদি চোৱা নাই আহি যাব চিৰিয়াখানাত নতুনকৈ আনিছে কিজানি জিৰাফ আগতে আহোঁতে মই দেখা নাছিলোঁ কিন্তু আৰু এইফালে চাওক এইটো কি বা চৰাই একদম ৰঙা ৰঙা কি ধুনীয়াকৈ খাই আছে কিবাকিবি খাবৰ কাৰণে দি থৈ দিয়ে আৰু পূৰা খাই থাকে আৰু এয়া চাওক চৰাইটো কিবা বেলেগ ধৰণৰ চৰাই আৰু এইফালেও আছে চৰাই এয়া চাওক কি ধুনীয়াকৈ আছে আৰু এইফালে চাওক এইটো বান্দৰ ক'ত লটকি আছে দেখিছেনে আৰু এইফালে আছে এয়া কি জানেনে চিলনি আৰু চিলনি আগতে আমি দেখা পাইছিলোঁ আমাৰ গাঁৱত কিন্তু বৰ্তমান নোহোৱা হৈ গৈছে আৰু বৰ্তমান চাব লগা হৈছে চিৰিয়াখানাত চিলনি শগুন এইবিলাক চিৰিয়াখানাত চাব লগা হৈছে বৰ্তমান আগতে কিন্তু গাঁও অঞ্চলবিলাকত ৰেলত দেখা পোৱা গৈছিল আৰু এইফালে চাওক হুদু হুদু আছে ইয়াতে এইটো চাওক সেইটো হুদু আৰু এইফালে চাওক চৰাইৰ বাঁহবিলাক ইয়াতে দি থৈ দিছে আৰু ইয়াতে চৰাই আছে কিবাকিবি আৰু বাঁহবিলাক ধুনীয়াকৈ থৈ দিছে আৰু ইয়াতে চাওক বাজৰিগড় আৰু ককাতিয়েল চৰাই ইয়াতে আছে তাৰমানে আৰু এইফালে এইটো চাওক এইটো হ'ল ছাগলী ধুনীয়াকৈ থৈ দিছে এইফালে আছে ইফালে গ'লে ধনেশ জিৰাফ হ'লেও আৰু এইফালে হ'ল মানে এইফালে
পক্ষীগৃহ ভালুক খং সেইয়া পতিয়াবা আমি ইফালে যাম। এয়া মেকুৰী এইটো সেইটো তাতে উহি আছে এইটো। আৰু এইবাৰ যাই আছোঁ বেলেগ ঠাইত আৰু মই পিছে পিছে আৰু বাকীকেইটা মোৰ লগত অহা কেইটা এয়া চাওক আগে আগে যাই আছে। গতিকে বলক আৰু কিবা দেখাওঁ আপোনালোকক। আৰু সৌটো দেখিছেনে হৰিণ, আৰু হৰিণটোৰ একদম খাব চাব নাপায় এনে অৱস্থা চাওক কি হৈ গৈছে, খায় নাই কি খাব। আৰু এইফালে আছে আমাৰ চৰাই ৰাজ্য, আৰু বলক চৰাই ৰাজ্যৰ ফালে সোমাই যাওঁ। আৰু ইয়াতে যাবৰ কাৰণে কিছুমান নিয়ম দিয়া আছে আৰু নিয়মবিলাক এয়া লিখি থোৱা আছে ইয়াতে চাইনবোৰ্ডবিলাকত চাওক। নিৰৱতা অৱলম্বন কৰক, তাৰপিছত 10 মিনিটৰ বাবে প্ৰৱেশ কৰিব পাৰিব। গতিকে বলক আমিও নিয়ম চিয়ম মানি হেনে ভিতৰৰ ফালে প্ৰৱেশ কৰিলোঁ। কিন্তু এইবিলাক চাওক জাল জাল ৰাস্তা আছে বাৰু, কিন্তু চবফালে জাল দি থৈ দিছে মানে চৰাইবিলাক যাতে ওলাই যাব নোৱাৰে। চৰাইগিলা তাৰমানে সেই ওলাই যাব নোৱাৰিব সেইকাৰণে এইগিলা দিছে জিঞ্জিৰি ঘাট হৈ এনে আহিলোঁ আমি। আৰু ভিতৰত সোমাই দেখিলোঁ একদম এটা ধুনীয়া বস্তু, এয়া চাওক ময়ূৰ। এইটো ময়ূৰ, ময়ূৰৰ পাখিখন মেলি দিয়া নাই কিন্তু ধুনীয়াকৈ শুই আছে আৰু দেখি বহুত ভাল লাগিল। আৰু এইফালে চাওক বিদেশৰ পৰা মানুহ আহিছে চিৰিয়াখানা চাবৰ কাৰণে, কিন্তু আমি ওচৰতে থাকি এনে নাযাওঁ নাচাওঁ। গতিকে আপোনালোকে আহক যদি অহা নাই চিৰিয়াখানাত। আৰু এইফালে চাওক এইটো দেখিছেনে বগলী নেকি, ইমান ওখ, এইটো বগলী নেকি নাজানো মই, আপোনালোকে কোনোবাই জানে যদি কমেণ্ট কৰিবচোন। আৰু এইফালে চাওক ওপৰৰ ফালে এনেকৈ নেট দি থৈছে মানে মানে জাল জাল দি থৈছে আৰু যাতে মানে চৰাইবিলাক বাহিৰৰ ফালে ওলাই যাব নোৱাৰে। আৰু ভিতৰত গছ চছবিলাক কিন্তু ধুনীয়াকৈ আছে। আৰু এইটো চাওক ভাটৌ, কি ধুনীয়া ভাটৌ, আৰু এনেকুৱা কালাৰৰ ভাটৌ মই আজি প্ৰথম দেখিছোঁ। আৰু এইবিলাক খাদ্য বোলে দি থৈ দিছে আৰু খাবৰ কাৰণে, যি যি যোনে খাই খাই থাকিব পাৰে। হালাত বেয়া পুৰা ভাগৰ লাগিছে আৰু তাইফালে গ'লে এয়া সেয়া। আৰু মই ইয়াতে অলপ সময় জিৰাইছোঁ আৰু এইখিনি দেখালোঁ। আৰু আপোনালোকক কি কি দেখাব পাৰোঁ চাওঁ, আৰু যি যি পাৰোঁ আপোনালোকক ধুনীয়াকৈ দেখাই যাম বুলি চাই থাকিব ভিডিঅ'টো। এই তাত কি আছে চাই লওঁ আমি। এইটাৰ ভিতৰত খালী বৰ্তমান, এতিয়া একবাৰ আহাতে মানে যেথান আমি সৰু সৰু আছিলোঁ তেথান আহিছিলোঁ ন, আৰু ইয়াতে বাঘ আছিল, কিন্তু বৰ্তমান খালী খালী। আৰু তলত চাং সেইটোত কি আছে, সেইটোত কিজানি সাপ চাপ সেইগিলা আছে। গতিকে বলক তাতে যাওঁ। আৰু সৌটো দেখিছেনে ক'লা ক'লা, সেইটো হ'ল খং। আপোনালোকে ৰিয়েলত খং দেখিছেনে বাৰু? মই লগৰকেইটা খাৰাইছোঁ, বিচৰি পোৱা নাই ক'ত বা গেল তাহাঁতে। ইফালে আৰু এইফালে আছে বাঘ চাঘ সেয়া। গতিকে এইফালে চিৰিটি উঠি যাব লাগিল, আমি উঠি যাওঁ বলক, পূৰা উঠি যাওঁ। আৰু এইফালে আছে কি আছে জানে না, বাঘ আছে বোলে বাঘ। গতিকে বলক আপোনালোককো বাঘ দেখাই আহোঁ আৰু ময়ো লগতে চাওঁ। এই মস্ত চিৰিটা উঠিব লাগিব ভগৱান। গতিকে বলক ভাগ লাগছে, বাঘ ভালকৈ দেখাই আছো ৰ'ব। আৰু বাঘ দেখাৰ আগতে আমাক চাই লওক একবাৰ, আমি পুৰা লেকচাৰত বহি গৈছোঁ বাঘ চাব আহি। আৰু এইফালে চাওক ইয়াতে এটা বাঘ আছে, সৌটো দেখিছেনে, এটাই বাঘ দেখিলোঁ, বাঘ বেছি দেখা নাপালোঁ কিন্তু। বাঘ চা মানুহ এইবিলাক এইবিলাক সিংহ বাঘ চা মানুহ, সৰু বাচ্চাৰ নিচিনা সিংহ বাঘ চাব আহিছে, থাৰ্ড গ্ৰেডৰ এক্সাম দিব আহি, আৰু তাৰে লগত ময়ো আহিছোঁ দেচোন। গতিকে এইবাৰ বলক তলত যাওঁ, সাপ দেখাওঁ আপোনালোকক। আৰু এইটো বস্তু চাওক, গছবিলাক ওপৰৰখিনি কাটি দিছে আৰু তলৰ অংশখিনি বহিব পৰাকৈ কি ধুনীয়াকৈ বনাইছে। মোৰ দেখি কিবা এটা ভাল লাগিল সেইকাৰণে আপোনালোকক ধুনীয়াকৈ দেখাই দিলোঁ। আৰু ইয়াতে খোৱা চোৱা বস্তু পাই যায় কিন্তু ডাবল দাম। আৰু বহিবৰ কাৰণে অকণমান সুবিধা দিছে, ফটো উঠিবৰ কাৰণে দিছে বাৰু অকণমান সুবিধা কৰি। আৰু ঐটো দেখিছেনে, এইটো বোলে ঘং তাতে লিখি থোৱা আছে, কি আজাদিত শুই আছে দেখিছেনে, তাহাঁতৰে ভাল দিয়ক। আৰু আমি এতিয়া সোমাই আহিলোঁ সৰ্পগৃহৰ ফালে, আৰু আমি এতিয়া সাপ চাম আৰু মোৰ লগত আপোনালোকেও বলক। আৰু ইয়াতে চাওক সাপ দেখিছেনে, এইয়া সেউজীয়া সেউজীয়া, আৰু এইডাল হ'ল সেউজীয়া মেকুৰী সাপ বোলে কিবা। আৰু ফাৰ্ষ্ট টাইম দেখিছোঁ সেউজীয়া মেকুৰী সাপ, আৰু সাপ দেখিলে মই ৰাতি সপোনতে দেখা পাওঁ। আৰু এইডাল হ'ল অজগৰ, এয়া চাওক কি মস্ত ডাঙৰ অজগৰ দেখিছেনে, একদম পুৰা আজাদিত শুই আছে। আৰু এইডালো এডাল অজগৰ, অজগৰ বহুত কেইডাল আছে। আৰু এয়া চাওক হোলাবাৰীয়া, কি বোলে হোলাবাৰীয়া সাপ, এই ক'ত আছে ক'ত আছে, এইডাল দেখিছেনে, এইডাল কিবা হোলাবাৰীয়া সাপ বোলে। আৰু ইয়াতে এইডাল এডাল সাপ আছে, ইয়াত দেখিছেনে, এইয়া দেখিছেনে নাইবা আপোনালোকে, ক'লা ক'লা দেখিছেনে, চকৰি ফেটি বোলে এইডাল, এইডাল ইয়াতে আছে চকৰি ফেটি, এয়া দেখিছে এইডাল চকৰি ফেটি বোলে। আৰু ইয়াতেও এডাল আছে সাপ দেখিছেনে, এইডাল হ'ল অজগৰ। সাপ চাপ দেখালোঁ আপোনালোকক, এইবাৰ আমি তলত নামি আছোঁ আৰু বৰ্তমান যাওঁতে যাওঁতে যি যি দেখি থাকোঁ চব আপোনালোকক দেখাই থাকিম, চাই থাকিব।
আৰু সৌটো চাওক ঘৰিয়াল বামত উঠি আছে। আৰু আজি জীৱনত ফাৰ্ষ্ট টাইম মই এনেকৈ ঘৰিয়াল দেখিছোঁ। অকল মুখখনহে দেখা পাওঁ, গোটেই ঘৰিয়ালটো কেতিয়াও দেখা নাছিলোঁ, আজি দেখিলোঁ জানেনে। যাব ওলালোঁ মানে যাই যাই যি যি দেখি থাকোঁ সেইখিনি আপোনালোকক দেখাম। বহুত ঘূৰিলোঁ একদম চিৰিয়াখানা, যিমান ঘূৰিলেও দিনটাই চাই থাকিলেও শেষ নহ'ব, গতিকে আমি যাব ওলালোঁ বৰ্তমান। পইচা দি লাগে, পইচা দিয়াটো বোলে এতিয়া নাজানো কিমান দূৰ হৈছে মিছা। আমাৰ গাঁৱত যাব আমি ফ্ৰী ফ্ৰীতে নেকি? হৰিণ হৰিণ, এতিয়া বাঘো আহে কোনোবা দিন ৰাস্তাত। তাতে পাৰ্কো আছে মানে সৰু বাচ্চাৰ যিহেতুকে চিৰিয়াখানাখন, আৰু পূৰা অলপমান পাৰ্কত উঠি মানে ল'ৰালি কালত উঠি একবাৰ একবাৰ বাবা পথকে বাচ্চাৰ কাৰণে কিন্তু মই একবাৰ উঠি চাওঁ। আহিছিলোঁ আৰু সৰুতে আহি সেনে পুৰা চিৰিয়াখানা চাইছিলোঁ মামাহাৰ লগত, গোটেইখন বন্ধ বোধ হয় মামাহাৰ লগত। আৰু আজি পুৰা ডাঙৰ হোৱাত আহিলোঁ আপোনালোকক দেখাবৰ কাৰণে। আপোনালোকে ভিডিঅ'টো চাই কেনে পাইছে জনাবলৈ নাপাহৰিব। আৰু পুৰা পাৰ্কৰ মজা মজা দৃশ্য দূৰৰ পৰা ট্ৰেইনেদি আহি ভিডিঅ'টো কৰিলোঁ, তাৰ কাৰণে আপোনালোকে ভিডিঅ'টো মৰম দিব চাব চবে। আৰু ইয়াতে সংগ্ৰহালয়, ইয়াতে কিবা কিবি বস্তু সংগ্ৰহ কৰি ৰাখিছে, কিন্তু আমাৰ দেৰি হৈছে মানে গধূলি হ'ব হ'ব অৱস্থা, আমি ঘৰত যাব লাগিব, গতিকে তাত নুসোমাং। আহিলে আপোনালোকে চাই যাব ইয়াতে, আৰু মানে যিমান চালেও শেষে নহয়, আপোনালোকে ৰাতিপুৱাই আহিব দিনটো চাই শেষ কৰি থৈ যাব। গতিকে যিয়ে নহওক আজিৰ ভিডিঅ'টো এইখিনি আছিল। যদি ভিডিঅ'টো চাই ভাল লাগিছে তেতিয়াহ'লে লাইক কমেণ্ট শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। আৰু এটি নতুন ভিডিঅ'ৰ সৈতে আপোনালোকক লগ পোৱাৰ আশাৰে আজিলৈ বাবা চাহ বাই।